কাইলৈ আৰম্ভ হ'ব শংকৰসংঘ 93 বৰ্ষ অধিৱেশন। প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছে। ৰঙীয়া হাতীখোলা পথ আমি পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তৰ আমি আৰু অধিক খবৰ জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ নলবাৰী চিনিয়ৰ ব্ৰিজ চিফ ব্ৰজেন তালুকদাৰ আছে আমাৰ লগত ফোনযোগে সম্প্ৰচাৰ। ব্ৰজেন, মই এতিয়া উপস্থিত আছোঁ ৰঙীয়াৰ, মই মৰাণজানাৰ, মই হাতীখোলা পথাৰত মই উপস্থিত আছোঁ আৰু কালিৰে পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি 93তম যি বাৰ্ষিক আচলতে অনুষ্ঠান ভাগি এই ইয়াত অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে, সকলো প্ৰস্তুতি চলিয়ে আছে। মই ৰাতিপুৱাৰ ভাগত এতিয়া উপস্থিত আছোঁ যিহেতু কাইলৈৰ পৰা এই অধিৱেশন ভাগি অনুষ্ঠিত হ'ব, গতিকে এতিয়া চাফ চিকুণতাৰ কাম চলি আছে আৰু সেৱা বাহিনীৰ যিসকল সদস্য সদস্যা আছে তেওঁলোকে এই যি চাফ চিকুণতা, এই চাফ চিকুণতাত তেওঁলোকে অংশগ্ৰহণ কৰিছে। মই সকলো দেখুৱাম এই অনুষ্ঠানৰ প্ৰস্তুতিসমূহ, আজি গোটেই দিনটো আমি দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰত্যেকটা দিশ দেখিবলৈ পাইছে ইয়াত ৰাতিপুৱাৰ ভাগ, আচলতে ঢলপুৱাৰে পৰা সেৱা বাহিনীৰ যিসকল সদস্য আছে, সদস্যাসকল আছে, তেওঁলোকে ওলাই আহিছে আৰু এনেদৰে চাফ চিকুণতাত তেওঁলোকে আচলতে জড়িত হৈ পৰিছে। আৰু মই এতিয়া উপস্থিত আছোঁ যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ যি গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী, তাৰ মই সন্মুখ ভাগত উপস্থিত আছোঁ আৰু সকলো প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে ইয়াত আছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম, কিছু জানিবলৈ চেষ্টা কৰিম, অকণমান কথা পাতিবলৈ চেষ্টা কৰিম তোমালোক সেৱা বাহিনীৰ হৈ। কি এতিয়া কেনেকুৱা চলি, কি চলি আছে ইয়াতে? মানে আমাক ভাগ ভাগ কৰি পেলাই মানে কামত লাগিব দিছে, যিহেতু আমাৰ কালিৰ পৰা মিটিং আৰম্ভ হ'ব, গতিকে আমাৰ সেৱানী বাহিনীসকলে আমাৰ বিশেষ মানে মানুহসকলক মানে সেৱা শুশ্ৰূষা কৰিবলৈ যথেষ্ট আগবাঢ়ি আহিছে। কালিৰে পৰা অধিৱেশন আৰম্ভ হ'ব, মনটো কেনেকুৱা লাগিছে? মনটো মানে এনেকুৱা লাগিছে, ইমান দিনৰ পৰা আহি আহি এইখিনি পালোঁ, মানে আনন্দত মানে মানে আত্মা হৈ পৰিছে। সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে, সকলো হৈ পৰিছে, অলপ আলু বাকী আছে আৰু মানে চাফ চিকুণখিনি আৰু। এতিয়া মানে বাপ বান্ধৱ বা আই মাতৃসকলক আদৰিবলৈ আপোনালোক সাজু সাজু আছো আমি। হয়, দেখিবলৈ পাইছে ইয়াত, মই কৈছোঁ যে যুৱতীসকলেও আচলতে ইয়াত তেওঁলোকে জড়িত হৈছে, সেৱা বাহিনীৰ সকলো। ক'ৰ পৰা আহিছে আপোনালোকে? আমি বৰাৰপুৰ আঞ্চলিকৰ পৰা আহিছোঁ। কেনেকুৱা কাইলৈৰ পৰা অধিৱেশন, প্ৰস্তুতি কেনেকুৱা দেখা পাইছে এতিয়া আপোনাৰ? ভালে ভালে চব। বাপ অলপমান যদি কথা পাতিবলৈ চেষ্টা কৰিম, কেনে প্ৰস্তুতি কেনেকুৱা? বঢ়িয়া হৈ আছে বৰ্তমান। এতিয়া ইয়াৰে হয়, মই গোৰেশ্বৰ গোৰেশ্বৰ হয় হয়। সকলো সম্পূৰ্ণ হৈ পৰিছে? বৰ্তমান সম্পূৰ্ণ হোৱা নাই, তথাপিতো সম্পূৰ্ণ দিশত আৰু। হয়, কি ক'ব, এই ধৰক চাই আছে, সকলোৱে চাই আছে এই বাতৰিটো, চাই আছে লাইভটো, বাপ বান্ধৱসকলক আই মাতৃসকলক কেনেধৰণে নিমন্ত্ৰণ কৰিব? আমাৰতো নিমন্ত্ৰণ ধুনীয়াকৈ কৰিছে, আমাৰ যিটো মানে ইয়াৰ জৰিয়তে কিবা ক'ব খুজিব নেকি যিসকলে চাই আছে এতিয়া? হয় হয়, আমি তেখেতসকলক নিমন্ত্ৰণ কৰিছোঁ, এতিয়াও যদি কোনো গম পোৱা নাই, আমি তেখেতসকলক অনুৰোধ কৰিছোঁ আমাৰ অধিৱেশনলৈ আহক, আহি আমাৰ মানে কাৰ্যকলাপবিলাক চাওক আৰু লগতে আমাৰ অধিৱেশনটো আজি কালিৰ পৰা একদম সুন্দৰভাৱে মানে 11 তাৰিখলৈ চলি থাকিব চলি থাকিব। দাদা কেনেকুৱা প্ৰস্তুতি? কেনেকুৱা প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে এতিয়া, গতিকে কি থাকিব এইবাৰ বিশেষ? ধৰক অধিৱেশন বুলি ক'লে এটা মেছেজ যাব লাগে বা সকলোৱে এই যিটো শ্ৰীমন্ত শংকৰদেৱৰ স্মৃতিত যিটো মানে যিটো অনুষ্ঠান আপোনালোকৰ, এই অনুষ্ঠানটো ইতিমধ্যে 93 বছৰৰ অধিৱেশন অনুষ্ঠিত কৰিবলৈ গৈ আছে, 1930 চনতে স্থাপিত হৈছিলে, এটা বৃহৎ সময়ছোৱা আপোনালোকে নেতৃত্ব লৈ আহিছে এই গোটেই, যদিও ধৰ্মানুষ্ঠানত ধৰ্মৰ লগত জড়িত এটা অনুষ্ঠান কিন্তু সামাজিক অনুষ্ঠানো হয়, সাহিত্যৰ অনুষ্ঠানো হয় বুলি ক'ব লাগিব, গতিকে কি দিব বিচাৰিব এইবাৰ আচলতে? আমাৰ এইটো মানে কথা হ'ল, আমাৰ ইয়াত ভাওনা, নৃত্য, গীত, বৰগীত, দিহানাম, থিয়ানাম, এইখিনি গোটেইখিনিয়ে হ'ব, শংকৰদেৱৰ যিখিনি আমাৰ হেৰি আছে মানে ভাওনাকো এটা পৰিচয় কৰি দিব চেষ্টা কৰিব আপোনালোকে? হয়, ভাওনাও হ'ব, প্ৰতিদিনে হ'ব, আৰু এইবাৰ এটা আমাৰ চক্ৰ বিহু বুলি আছে হেৰি এটা, সেইটো ৰাইজে উপভোগ কৰিম। আমি দেখোঁ চক্ৰ বিহু ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে। হয়, চক্ৰ বিহু ইতিমধ্যে সম্পূৰ্ণ হৈছে, ধন্যবাদ জনাইছোঁ। চক্ৰ বিহু ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু আমি পৰৱৰ্তী পৰ্যায়ত দেখোঁ। মই যদি এফালে কৃষ্ণই দেখুৱাই সম্ভৱ হয়, সন্মুখ ভাগত দেখিবলৈ পাইছে এয়া হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ যি গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী হ'ব। আমি মই কৈছোঁ আমি প্ৰদৰ্শনীৰ সন্মুখ ভাগত উপস্থিত আছোঁ আৰু প্ৰদৰ্শনীটোৰ সন্মুখ ভাগৰ যি দৃশ্য, সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম।
মই উল্লেখ কৰিছোঁ এতিয়া চাফ চিকুণৰ কাম চলি আছে, প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈ পৰিছে, এখন ইয়াত বাণিজ্য মেলাও অনুষ্ঠিত হ'ব, ব্ৰহ্মপুত্ৰ ৰাষ্ট্ৰীয় বাণিজ্য মেলা এখন অনুষ্ঠিত হ'ব, তাৰ লগে লগে গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী। গ্ৰন্থমেলাত এবাৰ যথেষ্ট গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছে, আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম, গোটেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। এয়া হ'ল আমি উল্লেখ কৰিছোঁ যে গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী যি অনুষ্ঠিত হ'ব, সেই গ্ৰন্থমেলা আৰু প্ৰদৰ্শনীৰ আমি সন্মুখ ভাগত উপস্থিত আছোঁ। শ্ৰীমন্ত শংকৰদেৱ সমন্বয় ক্ষেত্ৰ হাতীকলা পথাৰৰ যি মৰাণজান ভৈৰা, এই মৰাণজান ভৈৰাত আমি উপস্থিত আছোঁ। ৰাতিপুৱাৰ এয়া দৃশ্য দেখিবলৈ পাইছে, সকলোৱে হাতে হাতে ঝাৰু লৈ ওলাই আহিছে। চাফ চিকুণতা যি স্বচ্ছতা, সেই স্বচ্ছতাৰ ওপৰত তেওঁলোকে আচলতে গুৰুত্ব দিয়া আচলতে ইয়াত পৰিলক্ষিত হৈছে। মই ৰাতিপুৱাৰ দৃশ্য কৈছোঁৱেই, বহুসংখ্যক আছে, আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। ভিতৰত বিভিন্ন ধৰণৰ চক্ৰ বিহুৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ইয়াত অনুষ্ঠান অনুষ্ঠিত হ'ব। এয়া হ'ল গ্ৰন্থমেলাৰ ভিতৰ ভাগ, আৰু যিহেতু কালিৰে পৰা এই অধিৱেশন অনুষ্ঠিত হ'ব, গতিকে প্ৰস্তুতি প্ৰায় 90% সম্পূৰ্ণ হোৱা বুলি ক'ব পাৰি, আৰু 90% সম্পূৰ্ণ হৈছে, আৰু অলপ আছে কিছু, সেইখিনি হয়তো আজি নিশাৰ ভাগলৈকে সম্পূৰ্ণ হৈ যাব। আমি ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ, প্ৰজনা প্ৰজনা জনাইছোঁ।